হব কিবা এটা করিম বুঝছে মুঠতে যেনে তেনে মানুষজনক হয়মান করু কর হব হব দিয়ক মই কিবা এটা ব্যবস্থা করিম এই পয়সা বোলা বস্তুটো বড় বেলেগ বস্তু হে সব দুখে মাফ করে দিয়ে তই ইয়াত কি কৰিছ কি কৰিছ এ শুনচোন অকমান এ দিবকে মানে দায়িত্ব লৈছে আমাৰ বা সেই ভিতৰ গোটেইখিনি ৰং কৰি দিব তক মই ৰং কৰি আছো ৰবা কিমান দিন আৰু ভোকত থাকিম ময়ো আৰম্ভ কৰি দিলো আৰু এৰা চাৰিওফালে বেয়াৰ মাজত ভাল হৈ থকাটো বৰ কষ্টকৰ এই তুমি কোন মাৰ বিচনত মুণ্ডা নহয় জানো পালমৰা কাৰবাৰ দেখিছো ঠিক আছে আজি আমাক খবৰ দিছে ভাল হব বুলি ভাবিছিল এতিয়া কেনে আছে কব নোৱাৰি সেইটোতো হয়েই আমাৰো মানে বহুত আগবঢ়া হৈ গলতো কি কথা পাতি আছা মোৰ কথাটো শুনি লোৱা না শুনো পটাঙৰ ঘটনা হৈছে ৰ নাই নাই তাকে চিন্তা কৰিছো তাতকৈও সোনকালে হয় হয় অ তেনেকে কৈছে নেকি বাৰু মই এখেতৰ লগত কথাটো পাতিলো এখেত নাইয়ে নহয় অ হ'ব হ'ব কি হয় জনাব না না মই আজিয়ে কথা পাতিম হয় হয় থৈছো দেই হয় কিনো ডাঙৰ কথা হৈছে মোৰ চাকৰিটোতকৈ ডাঙৰ কথা আছে নেকি দেউতাই যে মোক পইচা নিদিওঁ বুলি কৈছে উফ ৰচোন এই ফোনটো অহাৰ আগতে দেউতাৰে ফোন কৰিছিলে দেউতাৰে কৈছে পইচা নিদিয়ে অফিচত বোলে কিবা মেনেজ কৰি থৈ আহিছে তোক বিন্দাছ অফিচলৈ যাব কৈছে বিন্দাছ যাবলৈ কৈছে ৰবাচোন দেউতাই কি মেনেজ কৰি থৈ আহিলে এ ক'ব নোৱাৰো মোক কৈছে আৰু মই তোক কৈছো চে সমস্যাটো বৰ ডাঙৰেই হ'ল নহয় এতিয়া কি কৰা যায় মই এখেতৰ লগত এতিয়া কথাটো পাতিব লাগিব মানে তেওঁলোকক আজিয়ে জনাই দিব লাগিব এ কি যে সমস্যাবোৰ আহে নহয় তোৰ জন্মতে কিবা কোফা লাগি আহিছে কৈছো নহয় মোৰ আকৌ কি হ'ল হবলে কিটো আছে বিয়াখন হয়নে নহয় ঠিক নাই এতিয়া কি বিয়া আকৌ নোহোৱাৰ কথা ওলাইছে নেকি অমা কিয় সেইজনীও গলগে নেকি সন্ধ্যা হওক কৰবালে পলাই গুচি গল চাগে কাৰোবাৰ লগত নহয় অ ছোৱালীৰ বাপেকৰ প্ৰেচাৰ ষ্ট্ৰক হৈছে আই চি ইউত আছে অমা সন্ধ্যাৰটো প্ৰেচাৰ ষ্ট্ৰক হোৱা নাই মইতো বাপেকক বিয়া নাপাতো সন্ধ্যাকহে বিয়া পাতিম ৰচোন মোৰ যদি কাইলৈ ডাঙৰ বেমাৰ এটা হৈ বিচনাত পৰি থাকো তই হাঁহি মুখে বিয়া পাতিব পাৰিবি মানে বিয়াটো মানুহৰ জীৱনত এবাৰে হয় ন মোৰতো তাকো নহৈছে চ' সুবিধাটোনো কিয় এৰি দিওঁ আৰু তুমি বেমাৰী মানুহ বিচনাত পৰি থাকিবা আৰু তোক এনেই বাপেৰে নালায়ক নাকাম্মা ধৰতিকা বোজ বুলি নকয় নহয় যা ইয়াৰ পৰা যা মই বাপেৰক কথাটো ফোন কৰি সোধোঁ আৰু এই কথাটো কওঁ তেওঁলোকে বিয়াখন পাহিলে তিনি চাৰিদিনৰ ভিতৰতে পাতিবলৈ কৈছে বাপেকৰ যদি কিবা এটা হ'বলৈ হয় ছমাহ এবছৰলৈ বিয়া গ'ল আৰু ছোৱালীৰ বাপেকেও জোৰ দিছে খৰ কৰিবলৈ খৰ মানে এটা কাম কৰোঁ গাড়ী এখন লওঁ আজিয়ে ডাইৰেক্ট ছোৱালীজনী লৈ আহোঁ বোলা খৰ কৰিব লাগে আৰু এইবোৰ কথা ভাবিবলৈ মই আৰু বাপেৰ আছো নহয় তই অফিচলৈ যোৱা মানুহ অফিচলৈ যাচোন যা আৰু শুন কি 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 20,000 টকা চা দেউতাৰ এইবিলাক চব মেনেজ কৰি থৈছে তই অফিচলৈ অকল গ'লেই হ'ল বুজিছনে চে বৰ ডাঙৰ চিন্তা এটা মূৰত ভৰাই দিলে নহয় কি কৰোঁ এতিয়া মই মানে নাই নাই কেতিয়াও মানে মই ভবা মতে কামবোৰ নহয় কৈছো নহয় সদায় মানে মোৰ লগতহে এনেকুৱা হয় এইবাৰো বিয়াখন নহ'বগৈ যেন লাগিছে আৰু হেল্ল' হয় হয় মই দহোতীয়াই কৈছোঁ কি আপুনি সেইটো আপোনাৰ ফোন নাম্বাৰ বুলি মই গমেই পোৱা নাছিলোঁ আপুনি থানাত ফাইলটো নিদিয়া হ'লে বেলেগে কোনেনো মূল্য বুজিলেহেঁতেন বাৰু নাই মানে পেঞ্চনৰ কাম এটাত গুৱাহাটীলৈ আহিছিলোঁ ফাইলটো হেৰালে আৰু বহুত কিবা কিবি লটিঘটিখন হ'ল মিছা কথানো কি ক'ম আৰু ৰাস্তাত বাঁহী বজাই খাব লগা হৈছে হয় হয় মই গুৱাহাটীতে আছোঁ কি হয় হয় এই কিয় নকৰিম গাঁৱত গৈ এনেহে থকা হ'ব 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 মই আজিয়ে আপোনাক লগ কৰিম আজিয়েই আজিয়েই হয়
হ'ব হ'ব আহ হেৰা বোলো শুনিছানে হেৰা উহ দেখিছানে বাৰু মানুহৰ ভাগ্যৰ চকৰিও যে এনেকৈ ঘূৰে ফাইলটো হেৰাই মোক গোৰমাৰি গংগাতহে পেলালে হেৰা বোলো শুনিছানে আহাচোন বেগাই কি হ'ল এনেকৈ চিঞৰিছে যে হেৰা বৰ ভাল খবৰ এটা আছে বৰ ভাল খবৰ মোৰ ফাইলটো হেৰাই পোৱা মানুহজন কোনো নহয় বুজিছা মিউজিক ডাইৰেক্টৰ পি কে চৌধুৰী তুমি চিনি নাপাবা মই কেইবাবাৰো তেওঁৰ লগত কাম কৰিছোঁ হেৰি এই কথাবোৰ ক'বলৈকে মোক মাতিছিল নেকি নহয় হে তেওঁ এটা ষ্টুডিঅ' খুলিছে তাতে মই কাম কৰিম নেকি সুধিছিল দৰমহা ছিষ্টেমত থকা ৰুমো দিব আৰু ৰুমটো তেওঁ ষ্টুডিঅ'ৰ লগতে বনাইছে অঁ আপুনি তাৰমানে গুৱাহাটীতে থাকিব হেৰা গাঁৱলৈ গৈনো কিটো কৰিমগৈ এশ টকা দুশ টকাৰ কাৰণে চিন্তাহে কৰিব লাগিব আপুনি যদি ইয়াত থাকে থাকক মই কিন্তু গাঁৱত থাকিম ল'ৰা ছোৱালী কেইটাকো মোমায়েকৰ ঘৰৰ পৰা লৈ আহিম ৰ'বাচোন তেখেতে আজি মাতিছেহে ফোনতহে কথা পাতিছোঁ হেৰা সুযোগটো এৰি দিয়াটো ভাল নহ'ব বুজিছা গুৱাহাটীত থাকিলে পেঞ্চনৰ কামখিনি কৰিবলৈও ভাল হ'ব যি কৰে কৰক আপুনি থাকিলে থাকক মই নাথাকোঁ হয়তো এই গুৱাহাটীলৈ আৰু কেতিয়াও ঘূৰি নাহোঁ মন অ মন বোলো কাকতি আনি নাই কাকতি নাথাকিলে আহিবলৈ ভালো নালাগে নহয় অ বৰাদেউ এ ভকচোন ভক ভক হয় হয় আমাৰ এখেতৰ কথা কৈছো বুজিছেনে হয় ফোনটো মাৰি আছো এতিয়া ফোনটো নধৰে জানেনে ৰাতিপুৱা কৰোঁতে এবাৰ পালো এতিয়া আকৌ নাই কথাটো জনাব লাগিছিল নহয় বৰ ডাঙৰ কথা হ'ল নহয় বৰ ছিৰিয়াছ নেকি অ ছিৰিয়াছ বুজিছেনে ছোৱালীৰ বাপেক আই চি ইউত বোলে মানে অৱস্থাটো বৰ ঠিক নহয় বোলে ছোৱালীৰ বাপেক মানে এলেং মৰাৰ অ ৱাহ কি হ'ল সিদিনা লগ পাই আহিছোহে ঠিকেইতো আছিল প্ৰেচাৰ ষ্ট্ৰক বুজিছেনে মানুহ ঘৰে এতিয়া বিয়াখন সোনকালে কৰিবলৈ কৈছে মানে তেওঁলোকে ভয় কৰিছে আৰু ঘপকে কিবা এটা হ'বলৈ হ'লে এবছৰ ছমাহ হ'লেতো গ'লেই নহয় আৰু দেউতাকেও বোলে খৰ কৰিবলৈ কৈছে অ হেৰিটো বৰ ডাঙৰ কথা হ'ল বিয়াৰ তাৰিখটো আগুৱাই আনিম বুলিতো আগুৱাই আনিব নোৱাৰিব ইতিমধ্যেতো মানুহ মতা হৈছেই অ তাকে কি কৰোঁ একো ধৰিবই পৰা নাই বুজিছেনে তাতে এই ফোনটো লগা নাই নহয় এখেতৰ আৰু যদি আগুৱাবলগীয়া হয় তেতিয়াহ'লে কিন্তু বাহুল্য কৰিব নোৱাৰিব হোমটো পুৰি ছোৱালীজনী লৈ আহিব লাগিব নহয় তেখেতসকলে আৰু এটা কথা কৈছে বুজিছে তাত বোলে তেখেতসকলে একো নকৰে ছোৱালীজনী লৈ গুৱাহাটীলৈ গুচি আহিব যি কৰে নিয়ম ইয়াতেই কৰিব পাৰি সেইটোও পাৰি খালি তেখেতসকলে বেয়া নাপালেই হ'ল আপোনালোকে এটা কাম কৰক কামাখ্যাতে হওক বশিষ্ঠতে হওক হোম পুৰাৰ ব্যৱস্থাটো কৰি পেলাওক দুদিনমানৰ পিছত হোটেল বা সেই বিবাহ ভৱন এখনত পাৰ্টি এটা দি দিলেই হ'ল বাছ লেটা খতম অঁ আপুনি ঠিকেই কৈছে এতিয়া মানে এখেতে বা আকৌ কি কয় এই ফোনটো মানে লগা নাই নহয় জানেনে লাগিব লাগিব এই নেটৱৰ্ক দে কিবা এডাল কয় নহয় সেইডাল বেয়া হৈছে আৰু উপায় চেহ ছোৱালীৰ মাক বা আহিব পাৰে নে নোৱাৰে তেখেতৰ কাৰণে বেয়াই লাগিছে দেই মই বাৰু মাত এষাৰ দি থৈ আহোঁ নেকি নহয় বৰাদেউ আপুনি এইকেইদিন কেনিও নাযাব পাই নহ'লে আমাৰ বৰ দিগদাৰ হ'ব নহয় মানে মানুহগৰাকীক মাত এষাৰ মানে নহ'লে তেওঁলোকক এটা কাম কৰিবলৈ ক'ব ছোৱালীৰ লগত আন কোনো নাহিলেও মাকক আহিবলৈ ক'ব নহ'লে বিয়াখন কিবা ভাল নালাগিব হে অঁ হ'ব কম বাৰু আপুনি কিন্তু আহি থাকিব দেই মানে আপুনি বুদ্ধিটো দিলে বুলিহে বুজিছেনে হ'ব হ'ব মইতো আছোৱেই আপুনি কাকতিৰ লগত কথাটো পাতক মই আবেলিলৈ আহি আছোঁ কি হয় জনাব অঁ ঠিক আছে হ'ব কি আপোনাৰে যদি যায় মোৰ আৰু ক'ত থাকিব জানো ক'ব নোৱাৰোঁ অহাৰ লগে লগে আপোনাক দত্ত ছাৰে হাজিৰ হ'বলৈ কৈছে বলক ছাৰ মোৰ চাকৰিটো হ'ব তাৰ ব্যৱস্থাটো মই কৰিম ভাড়াঘৰ আগবঢ়াইছে বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ ইণ্ডিগো পেইণ্টছ ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ হকিন্স নেচলে মাইলো গ্ৰো উইথ স্পৰ্টছ ৰূপা ফ্ৰণ্টলাইন ইয়াৰ আৰাম কা মামলা হে অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ্ত 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ ডাইনাশো এইচ এন এছ গোল্ড লিয়া আগরবত্তি ইউনিবিক কুকিজ ইন্ডিকা কেশ কালা সিটি 100 সেলফ স্টার উইঙ্কিজ দ্য কেক স্পেশালিস্ট টিভিএস জুপিটার সাইকেল আগরবত্তি এয়ারটেল পোস্টপেড প্রমিস আৰু কালা হিট হেৰি
আপুনি বৰ বেয়া মানুহহে। আপোনাক অফিচত জইন কৰাৰ পৰা মই আপোনাক কম সহায় কৰিলো আৰু আপুনি মোক ইয়াৰ সহায় কৰাৰ মূল্য এইখিনিহে দিলে। ৰ'বচোন ৰ'ব, হেৰি মই কৰিলোঁ কি? কি কৰিলোঁ মানে? মই আপোনাক আপোনাৰ ভালৰ কাৰণে অফিচাৰক 20,000 টকা দিবলৈ ক'লোঁ আৰু আপুনি মোক ওলটাই নিজে ফচাই দিলে। হেৰি মই একো ধৰিব পৰা নাই, আপোনাক বাৰু মই কিয় ফচাম বাৰু কওকচোন। তেনেহ'লে এইটো কথা বেলেগে কেনেকৈ জানিলে? বেলেগে গম পালে? মই কিন্তু কাকো কোৱা নাই, আপুনি বিশ্বাস কৰক। হেৰি ফাঁকি নিদিব বুলি কৈছো, ফাঁকি নিদিব। আপুনি দত্ত ছাৰক কোনে ক'লে মই আপোনাক 20,000 টকা অফিচাৰক দিবলৈ কৈছো বুলি? দত্ত ছাৰে আহিয়ে মোক আজি যিটো ধমকি দিছে নহয়, মোক হেনো চাকৰিৰ পৰা ছাছপেণ্ড কৰিব। কি? হেৰি দত্ত ছাৰক মই বহুত দিন লগেই পোৱা নাই, বিশ্বাস কৰক। আপোনাক বিশ্বাস কৰিয়ে মোৰ চাকৰি যাওঁ যাওঁ হৈছে, এতিয়া আকৌ মই আপোনাক বিশ্বাস কৰিম? মা কচম কৈছো, আরে মই কৈছো নহয়, কামাখ্যা আইৰ শপত, লক্ষ্মী মন্দিৰৰ শপত, গণেশ মন্দিৰৰ শপত, মোৰ বিয়া হবলগীয়া ছোৱালীজনীৰ নাম সন্ধ্যা, তাইৰ শপত খাই কৈছো, সন্ধ্যাৰ শপত। মই দত্ত ছাৰ নালাগে এইবিলাক কথা কাকোৱে কোৱা নাই। তেনেহলে কোনে ক'লে? তাকেইটো, হেৰি পাত্ৰই ক'লে নেকি বাৰু? পাত্ৰ? পাত্ৰক আকৌ কোনে ক'ব? নহয় আপুনিতো অফিচাৰজনক কৈছে, অফিচাৰজনে যদি পাত্ৰক কৈ দিছে তেওঁক কৈ কিয় জামালা চাপাই ল'ব তেওঁ? চাওক মই যদি 20,000 টকা দিছোঁ বুলি গম পাই পাত্ৰই 25,000 টকা দি দিব, কাৰণ মোৰ চাকৰিটো যাবৰ কাৰণে পাত্ৰই যিকোনো কাম কৰিব পাৰিব। অঁ সেইটো হয়, এতিয়া আপোনাক সহায় কৰি মই নিজে মৰিলোঁ, মোৰ চাকৰি যোৱাটো প্ৰায় খাটাং। কি? আপোনাৰে যদি যায় মোৰ আৰু ক'ত থাকিব? জানো ক'ব নোৱাৰোঁ, অহাৰ লগে লগে আপোনাক দত্ত ছাৰে হাজিৰ হ'বলৈ কৈছে। বলক কিয় যে মই আপোনাক জীৱনত লগ পাইছিলোঁ নহয়। যেনেকে চাকৰি দিছিল তেনেকে চাকৰিটো লৈও যাব, এতিয়া মৰি যাম আৰু মই। ছাৰ মোন কাকতি গ'ল আহিছে ছাৰ, মাতি দিওঁ নেকি? মাতি দিয়া। কি হ'ল অফিচত? কি পইচাৰ বজাৰ? কি ঘোচ খোৱা বজাৰ? কিমান টকা কমিছন পোৱা? ঘোচ? দৰমহাৰ পইচাৰে নোজোৰে, এনেকৈ মাজত দালালি কৰি পইচা ঘটিবলৈ আহিছা? দৰমহাৰ পইচাতকৈ যদি দালালিৰ পইচা বেছি, হ'ব তুমি আজিৰ পৰা চাকৰিত আহিব নালাগে। নহয় মানে ছাৰ সহায়? হ'ব, কোনো এক্সপ্লেনেশ্যন দিব নালাগে, তুমি যোৱা। অ' ছাৰ ভুল হৈ গ'ল, মই আৰু এনেকুৱা ভুল কেতিয়াও নকৰোঁ ছাৰ। মই তোমাক যাবলৈ দিছোঁনে নাই? অ' ছাৰ মোৰ মানুহজনী পোৱালি। নহয় নহয় মানে ল'ৰা ছোৱালী হ'বলগীয়া হৈ আছে, এই সময়ত যদি মই ছাৰ বেকাৰ হৈ যাওঁ। মই তোমাক যাবলৈ কৈছোঁ নে নাই? গেট আউট। গৈছোঁ। যাব কৈছোঁ নে নাই? যোৱা। গৈছোঁ গৈছোঁ গৈছোঁ। বহা। এতিয়া তোমাৰ কোৱা, এনে কি কথা হ'ল যাৰ বাবে তুমি অফিচাৰজনক 20,000 টকা ঘোচ দিব লগা হ'ল? তুমি নিশ্চয় কিবা এটা সাংঘাতিক খেলিমেলি কৰিছা। ছাৰ মই একো খেলিমেলি কৰা নাই, এদিন অফিচলৈ আহোঁতে আধা ঘণ্টামান দেৰি হৈছিল আৰু এদিন অফিচৰ পৰা 1 ঘণ্টামান সোনকালে গৈছিলোঁ, তাকে লৈ ওপৰত কিবাকিবি লগাই দিছে, লগাইছে মানে বহুত এনেই কিবাকিবি লগাই দিছে। কোনে এনেই লগাই দিলে? আমাৰ অফিচৰ UDA পাত্ৰ বোলাজনে, মই অফিচটো জইন কৰাৰ পিছৰে পৰা তেওঁ মোৰ লগত লাগি আছে, মানে মই পইচা পাতি নোলোৱাকৈ 2টামান কাম কৰি দিলোঁ, তাকে লৈ তেওঁৰ অসন্তোষ, মই বোলে সেইটো ভুল কাম কৰিছোঁ। এই একেখিনি কথা মই মোক তদন্ত কৰা অফিচাৰজনকো ক'লোঁ, তেওঁ মোৰ কথা নামানিলে। সেইবাবে তুমি অফিচাৰজনক মেনেজ কৰিবলৈ দেউতাৰ পৰা টকা 20,000 বিচাৰিছিলা? হয় মানে নহয়, তোমাৰ দেউতাই মোক ৰাতিপুৱা ফোন কৰি কথাটো কৈছে। চোৱা তোমাৰ অকণমান হ'লেও দুখ আছে যাৰ বাবে তুমি অফিচাৰজনক ঘোচ দিব লগা হৈছে, অফিচলৈ সোনকালে আহি সময়লৈকে কামবোৰ নকৰা কিয়? তুমি এটা অপৰাধ কৰিছা আৰু সেই অপৰাধটো ঢাকিবলৈ গৈ পুনৰ ঘোচ দি তুমি আকৌ এটা অপৰাধ কৰিব বিচাৰিছা। এই অফিচবোৰৰ পৰা মই যিমানেই কৰাপশ্যনটো আঁতৰাবলৈ চেষ্টা নকৰোঁ কিয়, নিজৰ মাজতে ঘোচ খোৱাৰ এক অঘোষিত প্ৰতিযোগিতা চলি থাকে, মই অসহ্য হৈ গৈছোঁগৈ। তোমাৰ পৰা মই কোনোদিনে সেইটো এক্সপেক্ট কৰা নাছিলোঁ। নহ'লে যে মোৰ চাকৰিটো যাব বুলি কৈছিল? শুনা, অফিচৰ ইণ্টাৰনেল ৰিপৰ্ট মতেহে চাকৰি যাব পাৰে, কাৰোবাৰ ইচ্ছামতে নহয়। ঘোচ দি বা ঘোচ ল'লে নিজৰ দুৰ্বলতাটোহে প্ৰকাশ কৰা হয়। তুমি এতিয়া যোৱা, সময়মতে আহিবা আৰু সময়মতে যাবা। ছাৰ মোৰ চাকৰিটো? হ'ব, তাৰ ব্যৱস্থাটো মই কৰিম। ছাৰ
আমাৰ এই পিয়নজনৰ চাকৰিটো ৰাখিব, মানে মোৰ চাকৰিটো বচাবলৈ গৈহে তেওঁ বিপদত পৰিছে। তেওঁৰ চাকৰিটো গ'লে মোৰ বৰ ডাঙৰ পাপ হ'ব। হ'ব, তুমি এতিয়া যোৱা, কথাটো মই নিজে তদন্ত কৰিম। দেখা যাওক, যোৱা। আচ্ছা ৰ'বাচোন ছাৰ, তুমি বোলে বিয়া পাতি আছা? হয়। শুভেচ্ছা থাকিল, দেউতাই কথাটো মোক ফোন কৰি কৈছিলে। থেংক ইউ ছাৰ, অল দ্য বেষ্ট। থেংক ইউ ছাৰ, যোৱা। আহিছোঁ। মানে মই বজাৰৰ কথা একো চিন্তাই কৰা নাই। অৱশ্যে মই মুণ্ডাক কৈছো, মুণ্ডাই দিব। কপা দিব, সি চাকৰিত সোমাইছেহে, চব খৰচ আমিয়ে কৰিছো। উহ ৰাম, আপুনি কথাটো বুজা নাই কেলে বাৰু? আপুনি বাহিৰে বাহিৰে এলেংমৰাৰ পৰা আহকগে, অঁ গুৱাহাটীলৈ আহিব নালাগে আৰু, তাৰ পৰাই যাওক। অঁ গৈ খবৰ এটা লোৱাও হ'ব, আৰু বিয়াখন কেনেকে কি কৰিব পাৰি গোটেই কথাটো ভালকে পাতি আহক, আকৌ খাটাং কৰি থৈ আহক। অঁ অহ, আপুনি কেলে বুজা নাই বাৰু? বিয়াখন যদি সময়মতে পাতিবই নোৱাৰো তেনেহ'লে মানুহগাল মাতি কি হ'ব? অঁ আৰু শুনক, তেখেতসকলৰ ঘৰত সোমাব, কথা পাতিব আৰু চিধা গুৱাহাটীলে আহিব। আৰু এলেংমৰাত আৰু কাৰো ঘৰত সোমাব নালাগে। নালাগে, মই এলেংমৰা আৰু কাকো নামাতো, মামাহঁতৰ ঘৰত মই মাতি থৈ আহিছোঁ। অঁ আৰু এটা কথা নহয়, এই ফোনটো আপুনি ক'ত ৰাখে? ক'ত ৰাখে ফোনটো? ৰাতিপুৱাৰ পৰা মই ফোন কৰি আছো, কেলে ফোনটো ধৰা নাই? কেলে ডিঙিতে ওলমাই ৰাখিব ফোনটো। অঁ লগত ৰাখিব একেবাৰে। অঁ হ'ব। অঁ অ মাহী, বিয়াখন নহ'বগৈ নেকি? এই হোৱাটোতো হ'বই ৰ, খালি সময়তকৈ অকণমান আগবাঢ়িব পাৰে, ধুমধামেৰে নহ'ব আৰু। ছোৱালীৰ বাপেকৰ এইটো অৱস্থাত ধুমধামেৰে একো কৰিবও নোৱাৰি নহয়। কি ইমান আশা কৰি আহিছিলোঁ? আমি জানো কম আশা কৰিছিলোঁ কচোন, এতিয়া দেৰিও কৰিব নোৱাৰি, বিয়াখন পাতিবও লাগে। মাহী জোৰোণ দৰা যোৱা এইবিলাক নহয় নেকি? এই ৰ, মহাকাইলৈ আহকচোন, তেওঁলোকে হঠাতে কোৱা কথা আহে। কি ঠিক, ছোৱালীৰ দেউতাকৰ ভালো হৈ যাব পাৰে। মাহী জোৰোণৰ কাপোৰ কিনিলা নেকি? সেইবিলাক চব কিনি থোৱা আছে, কিনিবলৈ আৰু একো নাই, মাত্ৰ ব্লাউজকেইটা অকণ সৰু কৰিবলৈ দিব লাগিব। তোমালৈ কাপোৰ ল'লা জানো? মোৰ জোৰোণৰ কাপোৰৰ লগতে কিনি থৈছোঁ, পিন্ধাই নাই। তাৰমানে আৰু বজাৰ যাব লগা নাই? বজাৰলৈ নাই, বজাৰলৈ যাব লগা আৰু একো নাই, চব একেবাৰে হিচাপ কৰি কিনি থৈছোঁ। তাৰমানে আৰু বজাৰলৈ নোযোৱা? বজাৰলৈ নাই, বজাৰলৈ যাব লগা নাই, চব ৰেডি হৈ আছে। বিয়া বুলি কাপোৰ এযোৰ কিনিব লাগিছিল নহয়? অঁ মাৰে ইয়াত কাপোৰ কিনিবলৈ কৈ পঠিয়াইছে নেকি? এই তাতে কিনি পেলোৱা হ'লে ভাল আছিল, ইয়াত বৰ দাম। আচ্ছা হেৰি নহয়, পইচা কিমান দি পঠিয়াইছে? এটকাও দিয়া নাই, মায়ে ক'লে মাহীয়ে দিব যা। কি মানে মই বজাৰৰ কথা একো চিন্তাই কৰা নাই। অৱশ্যে মই মুণ্ডাক কৈছো, মুণ্ডাই দিব। কপা দিব, সি চাকৰিত সোমাইছেহে, চব খৰচ আমিয়ে কৰিছো, সি মাত্ৰ দৰা হৈ গৈ হোমৰ গুৰিত বহিবহে। কি গোন্ধাইছে অ? জানো হাজিখন সিজিল নে নাই? তোক নমাবলৈ কৈছিলো যে মানো মই, চাই হ'ল চাগে, খাবি আৰু সেইখন। কাপোৰ এযোৰ নাপালে বিয়ালৈ অহা লাভটো কি হ'ব? মাহীহঁতো বৰ চিপজ বস্তু দেই, বিয়া নহ'লেতো এনেই অহা হ'ব। কাপোৰ এযোৰ নিদিলে আগদিনাখনে গুচি যাম, কি ভাবিছে? তুমিও কপর বদন আমার অবসন, ভাড়া ঘরের কিছু কথা শুনা বিবরণ। ভাড়াঘর আগবঢ়ালে বিস্ক ফার্মর টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ, আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাস, ইন্ডিগো পেইন্টস ডট প্রুফ এন্ড ওয়াটার প্রুফ, হকিন্স
Nestle Milo, Grow with Sports, Rupa Frontline, ये आराम का मामला है। अब पाइए 25 रुपीस का टूथब्रश मुफ्त, 65 रुपीस के एंकर व्हाइट टूथपेस्ट के साथ, डायनाशोम, HNS Gold, लिया अगरबत्ती, यूनिबिक कुकीज, इंडिका केश काला, सिटी 100 सेल्फ स्टार, विंकीज, द केक स्पेशलिस्ट, टीवीएस सुपीटर, साइकिल अगरबत्ती, एयरटेल पोस्टपेड प्रॉमिस, आरु कालाही।